মনোমোহা সেউজীয়া দলিচাৰে পৰিপূৰ্ণ কৰ্দৈশৰীয়া সৰুবৰ পাহাৰৰ ভাজে ভাজে বৈ থকা পাহাৰী নিজৰাৰ নিৰ্ভেজাল প্ৰকৃতিৰ নান্দনিক পৰিৱেশেৰে অলংকাৰিত হৈ তাৰ স্বাক্ষৰ বহন কৰি আহিছে কাৰ্বি আংলঙে। প্ৰকৃতিৰ অমূল্য অৱদানৰ পাছতো এই গোলকীয় যান্ত্ৰিকতাৰ স্বাক্ষৰৰ ক্ষেত্ৰত অকণো পিছপৰি ৰোৱা নাই জিলাখনৰ মুখ্য সদৰ চহৰ ডিফু। 2019 চনতে আজৰি থৈছে ভাৰত চৰকাৰৰ পৰা প্ৰথম স্বচ্ছ চহৰৰ চাৰ্টিফিকেট। এইবাৰো তাৰ ব্যতিক্ৰম নহ'ল। এইবাৰো চহৰখনে লাভ কৰিলে আন এক ঈৰ্ষণীয় গৌৰৱ। ভাৰত চৰকাৰৰ গৃহ আৰু নগৰ বিষয়ক মন্ত্ৰালয়ে 50,000ৰ পৰা 1,00,000 জনসংখ্যাৰ বিভাগত উত্তৰ পূৰ্বাঞ্চলৰ ডিফু পৌৰ নিগমক শ্ৰেষ্ঠ ক্ষিপ্ৰতাৰে আগবঢ়া চহৰৰ শ্ৰেষ্ঠ নাগৰিকৰ মতামত বঁটা প্ৰদান কৰিছে। কাৰ্বি আংলং জিলাৰ অন্যতম সদৰ চহৰ ডিফু হ'ল জিলাখনৰ ব্যৱসায় বাণিজ্য আৰু স্বাস্থ্য শিক্ষাখণ্ডৰ অন্যতম কেন্দ্ৰবিন্দু। এই চহৰখনেৰে চাফ চিকুণতাৰ পৰা পৰিচালনালৈকে দায়িত্ব লৈ ডিফু নগৰ সমিতিয়ে নিৰৱিচ্ছিন্নভাৱে ৰাইজৰ কাম কাজ আগুৱাই লৈ গৈছিল। ৰাইজে কয় ইয়াৰ মূলতে আছিল এজন ব্যক্তি, তেওঁ হৈছে ডিফু পৌৰ নিগমৰ অধ্যক্ষ ৰাহক্ৰ। ৰাহক্ৰৰ তত্বাৱধানতে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ সহযোগ তথা ডিফু পৌৰ নিগমৰ যৌথ প্ৰচেষ্টাত চহৰখনৰ উন্নয়নৰ পৰিকাঠাম গঢ় লৈ উঠিছিল। এই বিষয়ত ডিফু পৌৰ নিগমৰ অধ্যক্ষ ৰাহক্ৰৰ পৰা জানিব বিচৰা তেওঁ কয় যে আজি ডিফুত যি উন্নয়নৰ পয়োভৰ ঘটিছে সকলোখিনি কাৰ্বি আংলঙৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ অৱদান অবিহনে সম্ভৱ হৈ নুঠিলহেঁতেন। আজি তাৰিখত তুলিৰাম ৰংহাঙৰ সদিচ্ছাৰ বাবে অকল ডিফু চহৰেই নহয় কাৰ্বি আংলঙৰ সকলো চহৰ নগৰ তথা গাঁও অঞ্চলসমূহ উন্নতিৰ জখলাত ক্ষিপ্ৰতাৰে আগবাঢ়িছে। আজি ৰাস্তা ঘাটেই হওক বা একুৱাপাৰ্ক, আৱৰ্তাম কাম ক্ৰাফ্ট চেণ্টাৰ, চহৰ প্ৰতিটো কোণত স্মৃতিসৌধ। কাৰ্বি পিপুলছ হল, ডিফু নদীৰ সৌন্দৰ্যবৰ্ধন, বিজ্ঞানসন্মত বজাৰ কমপ্লেক্স, ডিফু মেডিকেল কলেজ, বিশ্বমানৰ ডিফুৰ কাছা ষ্টেডিয়াম আদি উদাহৰণ যথেষ্ট। ইয়াৰ উপৰিও অধ্যক্ষগৰাকীয়ে DMBৰ সকলো চেনিটেশ্যন ষ্টাফ, ৱাৰ্ড কমিশ্যনাৰ, কাৰিকৰী আৰু অপ্ৰযুক্তিগত কৰ্মী আৰু শেষত ডিফু চহৰৰ নাগৰিকসকলৰ আন্তৰিক সহযোগিতাৰ বাবে আজি এই সাফল্য বুটলিবলৈ সক্ষম হৈছে বুলি কৃতজ্ঞতা প্ৰকাশ কৰে। ডিফুৰ পৰা চামচিংকো ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5জনৰ 10 লাখৰ ওপৰত, আৰু 8জনৰ হৈছে 5 লাখৰ ওপৰত, আৰু 17জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক।